Namaskar, aru eta video tulaisu, aru aje video tu, man olbai usorte eta jagata ase, eitu mane area tu grassland, mane mapot ma paisu jaga tu amar itu nolbai pakladia nodi tu ase, nodi tu parot, kintu heitu hei jaga tu le jabo lagile, apunar duta rasta ase, eta hoise Dhamdhama rasta tu di jabo pari, aru eta hoise apunar Ghogra par hoi pelai eta rasta ase jitu Tamulpur leke jabo pari sei rasta ture jabo pari ei duta rute re hei point tu leke jabo pari grassland jitu jaga buli koisu aru bhabisu aji moi hei jaga tule jao aji koto durot na jao ekhini usor beshi na hoy ama Nolbari pura motamoti jitu ama Ganesh Mandir sok ase Nolbari ekhini pura motamoti 25 kilometer man hobo aru eta ekhini olap Ganesh Mandir sokot nai pa Ganesh Mandir sokor pura olap agot asu karon Ganesh Mandir sokot tamam road asile তার রকিবলে পুরা জায়গা নাছিলে এখানে আহি অলবিয়াতে বছৰ 60 ৰকিছো ৰকিবলে ভিডিওটো ষ্টার্ট কৰিছো আৰু এটা ভিডিওটো ইয়াৰ পৰা মানে কন্টিনিউ কৰো মানে ৰাইডটো কন্টিনিউ কৰো এটো এটা ৰাইডে হ'ব দুনিয়া পটক লগি ৰাইড চাই পেলাই ভাল পাব আৰু ইয়াতে একচুৱেলি মই মেপত আপোনালোকক দেখুৱাব পাৰিলো হয় কিন্তু মেপত কি হ'ল মানে নেটটো স্লো আছে এতিয়া নেটটো কাম কৰা নাই সেখানে মেপত ইতিয়া দেখুৱাব নোৱাৰিম কিন্তু অলপ আগলে গৈ পেলাই যত নেট আহে সেখানে জায়গাত মই ধুনীয়াকৈ আপোনালোকক মেপটো দেখুৱাই আছো কোনটো ৰুটেৰে যাম মই আৰু কেনে লোকেশনটো কোনখিনি আছে বাকি এতিয়া ধুনীয়া ইয়াৰ পৰা ষ্টাৰ্ট কৰিলো ৰাইডটো আৰু গৈ থাকো ফাস্ট গৈ পাম ঘগ্ৰা পাৰ তাৰপিছত ঘগ্ৰা পাৰৰ পৰা লেফট সাইডে সোমাই দিম যিটো তামুলপুৰ ফালে যায় ৰাস্তাটো আৰু তেনেকৈ তাৰপিছত আৰু এটা ৰাস্তা পাম সেই ৰাস্তাটোৰে আৰু লেফট যাব লাগিব গ'লেহে মানে সেই ডেষ্টিনেশ্যনটোলৈকে গৈ পাম গ্ৰাছলেণ্ড যিটো ডেষ্টিনেশ্যন গ্ৰাছলেণ্ডটোৰ নামটো কিবা গ্ৰাছলেণ্ড পাগলা নামটো নামটো জমনি গ্ৰাছলেণ্ড পাগলা বুলি কিবা লিখা আছিলে মেপত কিন্তু জেগাটো মানে ফটো চাওঁতে ধুনীয়া দেখিলোঁ মই জেগাটো বোলো এবাৰ গৈয়ে আহোঁ জেগাটোলৈ আৰু লগতে এটা ভিডিঅ' বনাই দিওঁ যাতে আপোনালোকেও দেখা পায় আৰু কেতিয়াবা নলবাৰী ফুৰিব আহিলে বা নলবাৰীৰে মানুহ হ'লে সেই জেগাটোত গৈ পিকনিক কৰিব পাৰিব এতিয়াতো পিকনিক টাইম আহিব আৰু ধুনীয়া তেতিয়া সেই জেগাটোলৈও যাব পাৰিব ধুনীয়া জেগা চাৰিওফালে পথাৰ মাজেদি খালি ৰাস্তাটো এনেকুৱা জেগা আহিয়ে কি বঢ়িয়া লাগে কিন্তু এতিয়া ইয়াতে চাহ নাই ক'তো ৰ'দে পাম কিন্তু উপায় নাই ৰ'দতে মজা লাগিব কাৰণ পৰিৱেশটো কি ধুনীয়া লাগিছে চাৰিওফালে পথাৰ মানে দুইফালে পথাৰ মাজেদি ৰাস্তাটো আৰু এইটোদি গৈ পেলাই আপোনাৰ ধমধমা ওলাব পাৰি তেনেকৈ আৰু সেইটো মই মেপত শ্ব' কৰি আছোঁ এতিয়া আজি নেট একদম কাম কৰা নাই ইয়াতো কাম কৰা নাই ইয়াতে 5G শ্ব' কৰি আছে কিন্তু মানে মেপটো খোলাই নাযায় আৰু ডাইৰেকশ্যনটো মই মানে ওলাব পৰা নাই নেটটো বহুত শ্ল' আৰে ইয়াতে টাইম ৱেষ্ট নকৰোঁ মেপখন আজি এইটো ৰুট নাচালেও হ'ব মানে ৰুটটো সিমান ইম্পৰ্টেণ্ট নহয় বাকী ইয়াৰ পৰা ৰাইডটো কণ্টিনিউ কৰোঁ আৰু ধুনীয়া অলপ ৰাস্তাটো এক্সপ্ল'ৰ কৰোঁ লগতে পথাৰবোৰ চাওঁ নেচাৰবোৰ এনজয় কৰোঁ আৰু বেছি দেৰি নকৰোঁ ইয়াতে কাৰণ গ্ৰাছলেণ্ডখনো গৈ পাব লাগিব আৰু এতিয়া 5টা বাজিছে অলপ দেৰিকৈ এন্ধাৰ হৈ যাব তাৰপিছত তাকে অলপ মেপখন আহিছে ইয়াতে গ্ৰাছলেণ্ডলৈকে কিমানখিনি ডিষ্টেঞ্চ আছে মই দেখুৱাই দিছোঁ নেটে বহুত প্ৰব্লেম দি আছে চবলক গৈ থাকোঁ ইয়াৰ পৰা আৰু ধুনীয়া এতিয়া অলপ চিনেমেটিক টাইম লেপছ অকণমান এনজয় কৰক আপোনালোকে বাকী পিছত অলপ দেৰিকৈ আৰু মটৰ ব্লগিঙত লগ পাই আছোঁ
ৰাস্তাটো বেয়াই মাজে মাজে কৰবাত কৰবাত ভাল কৰবাত কৰবাত বেয়াও বা ইফালে আহি দেখোন ধুনীয়া সিনারি পালো আহি দলং এখন আছে তাৰপিছত পথাৰ ৱাও কি মজা সিনারি নলবাৰীত থকা যেন লোৱা নাই মই এতিয়া বেলেগ জেগাত অহা যেন লাগিছে কি পথাৰ ৱা সেউজীয়া হৈ উঠিছে চাৰিওফালে একদম সূৰ্যটো মোৰ পিছফালে আছে অলপ দেৰিকৈ ডুবিব আৰু ছেকেণ্ড টাইম আহিলে হয়তো সিমান এটা ভাল নালাগিব এতিয়া আজি যিমান ভাল লাগিছে কাৰণ আজি ফাৰ্ষ্ট টাইম আহিছোঁ মই এইফালে আৰু জেগাটো দেখি মোৰ বঢ়িয়া লাগিছে আৰু এনেও পথাৰবোৰ চাই মই বহুতে ভাল পাওঁ আৰু কোনে বা ভাল পায় নাজানো সেইকাৰণে মই পথাৰবোৰ চাবলৈ আহোঁৱেই মানে বহুত দূৰলৈ একদম পথাৰে থাকে যে পূৰা আৰু তাৰপিছত দূৰলৈ জংঘলবোৰ দেখিব গছবোৰ দেখিব ক'লা ক'লা এনেকুৱা চিনাৰীবোৰ চায়ে ভাল লাগে কিবা এটা ইয়াতে ভাইটিয়ে ধুনীয়া ফটো শ্বুট কৰি আছে মোবাইল দি মানুহ বহুত আছে দেই ইয়াতে মানুহ বহুত দেখা পালোঁ মই ইমান মানুহ আছে বা বহুত মানুহ আছে ইয়াতে আৰু মাছ মাৰি আছে চাগে আগৰ ফালে ইয়াতে বহি আড্ডা মাৰি আছে মানুহবোৰে অ' এইবোৰৰ চক্কৰত মই গ্ৰাছলেণ্ডখনে এতিয়া পাহৰি যাম কোনফালে আছিলে জেগাটো ক'ত আছিলে কি পালোঁ আহি আছে আৰু অলপ যাবলৈ বঢ়িয়া চাগে আৰু 2-3 কিলোমিটাৰমান আছে চাগে ইয়াৰ ৰাস্তা বেয়া যাওঁতে আৰু এইফালেদি নাযাওঁ পূৰা ডাইৰেক্ট আৰু একদম ধমধমাৰ ৰাস্তাটো ওলাম ওলাই পূৰা ডাইৰেক্ট নলবাৰী এই পথাৰখনৰ মাজত এইটো পুখুৰী দেখিছে কি ধুনীয়া লাগিছে বোৱা ইয়াৰ চিনাৰীটো ভাল লাগিছে দেই ধুনীয়া লাগিছে চিনাৰীটো মই দেখুৱাই আছোঁ আপোনালোকক কি মজা চিনাৰী ছানছেট ইয়াতে যে টাইম লেপ্স এটা ধুনীয়া হ'ব দেখিছে কি ধুনীয়া এইটো পুখুৰী এটা আৰু চাৰিওফালে পথাৰ মাজে মাজে গছবোৰ আছে চাইয়ে কিবা এটা ভাল লাগে মানে সুন্দৰ পৰিৱেশ এনেকুৱা ছানছেট দেখিলে আৰু ৰৈ যাবলৈ মনে যায় আৰু ক'ত যাব আৰু গ্ৰাছলেণ্ডখন বেছি দূৰ নাই অলপ দূৰ কিনো গ্ৰাছলেণ্ড সেইখন চাম মেবি পাগলা দিয়া নদীটো চাগে এনেকৈ গুচি গৈছে সেই ছাইডেদি আৰু সেই গ্ৰাছলেণ্ডখন এইফালে এইখিনিতে ক'ৰবাত আছে ওচৰত পাগলা দিয়া নদীটোৰ কাষতে ক'ৰবাত হ'ব ইয়াতে এতিয়া টাইম লেপ্স কৰিব পাৰিলোঁহেঁতেন কিন্তু টাইম লেপ্স কৰিলে কি হ'ব সময় খাই দিব আধা ঘণ্টা এক ঘণ্টা এটা আৰু সময় খাই দিব সেইকাৰণে টাইম লেপ্স নকৰোঁ এনেকৈ নাজাৰাটো চাওক টাইম লেপ্স হ'লে ধুনীয়া সূৰ্যটো মানে ডুবি যোৱা দেখিলেহেঁতেন কিন্তু সেইটো কৰিব গ'লে সময় খাব আৰু মোক গ্ৰাছলেণ্ডখন চোৱা নহ'ব গতিকে ইয়াৰ পৰা গৈ থাকোঁ ধুনীয়াকৈ এইফালৰ এৰিয়াটো ধুনীয়া দেই বঢ়িয়া এই আগত অলপ বগা বগা মেঘ আছে ধুনীয়া আৰু মাজে মাজে গছবোৰ চাই বঢ়িয়া লাগিছে পথাৰৰ মাজত ধুনীয়া লাগিছে পথাৰকেইখন আৰু এতিয়া গ্ৰাছলেণ্ডখনলৈ গৈ থাকোঁ গ্ৰাছলেণ্ডখন এক্সিষ্ট কৰে নে নকৰে নাজানো মই এনেকুৱা গ্ৰাছলেণ্ড মই আগতেও বহুত গৈছোঁ বিচাৰি পেলাই কিন্তু গ্ৰাছলেণ্ড ক'তো বিচাৰিয়ে নাপাওঁ মই এইখন গ্ৰাছলেণ্ড এক্সিষ্ট কৰে নে নাই নাজানো গৈ চাওঁ জেগাটোলৈ হয়তো এক্সিষ্ট কৰিবও পাৰে আৰু বেছি দূৰ নাই মেপত অলপমান ডিষ্টেঞ্চ দেখুৱাই আছে এই গাঁওবোৰত এনেকুৱা বহিবলৈ ধুনীয়া জেগা থাকে দেই বেঞ্চ নিচিনা বনাই লয় গ্ৰাছলেণ্ড জেগাটো ক'ত আছে পালোঁ নে নাই আহি কিমান দূৰ আছে আৰু পালোৱেতো অলপ আগত আছে ইয়াতে কিবা এটা পুখুৰী দেখিছোঁ মোৰ অনুমান চাগে এইটোৱে হ'ব নেকি কিন্তু
এইখিনি জায়গায় দি এইখিনি জায়গায় দেখুৱাইছে আহিটো পালোৱে এইখিনি পৰা আৰু এইখিনি কৰবাত সোমাই যাব লাগে খুসকাই কিন্তু মেইন ৰাস্তাটো কোন ফালে দি আছে এইবোৰে সাগে ৰাস্তা নেকি হয়তো বিচাৰি নাপাম নেকি আজিও গ্ৰাছলেণ্ড আগত কেইটামান মানুহ আছিলে সেই মানুহকেইজনকে ধুনীয়াকৈ সোধা ভাল নহ'লে দেৰি হৈ যাব হৈ গ'লে পিছত প্ৰব্লেম হৈ যাব হৰ্ণটো সকলে বাজিলে এই পুখুৰীটোৰ সেইটো ছাইডেহে হ'ব চাগে মোৰ অনুমান বহুত গছ আছে ইয়াতে বাপৰে সেইফালেতো ছানছেট হৈ আছে ধুনীয়া ইয়াতে গ্ৰাছলেণ্ড ক'ত আছে গ্ৰাছলেণ্ড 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 বুলি জেগা এটা আছে ইয়াতে হেৰিত শ্ব' কৰি আছিলে পিকনিক স্পট আছে নেকি ওচৰত কিবা পিকনিক খাব পৰা জেগা আছে তাৰমানে মেপত লোকেশ্যনটো ভুল দেখুৱাই আছে জেগা এইখিনিয়ে দেখুৱাই আছে ইয়াতে চাওক গ্ৰাছলেণ্ড পাগলা বুলি নামটো গ্ৰাছলেণ্ড পাগলা কিবা দুৱাইমা পূব বৰিচল নে কিবা অঁ কোনখিনিত এইখিনিত একে কোনফালে দি যাব পাৰি পানী হৈছে অ' পানী হৈছে জেগাত এনে এইফাল দিয়ে নেকি যাব পৰা জেগা অ' আচ্ছা আচ্ছা এইফাল দি যায় ন এনে এতিয়া তাৰমানে এইবোৰ কি পাগলা দিয়াৰ পানী আহি গৈছে নেকি এই এৰিয়াটো সেইখিনিতে চাগে ন অঁ অঁ এই হেৰি গছবিলাক দেখি আছোঁ মই কোন ফাল দি যায় ফল দি যায় এনেকৈ গুচাব পাৰি আচ্ছা ৰাস্তাটো এইফাল দিয়ে কিন্তু দুইফালে পুখুৰী এইবোৰ চাগে পাগলা দিয়াৰ পানী আহিয়ে জমা হৈছে নেকি মেইন এৰিয়াখিনি পূৰা আগত হ'ব চাগে জেগাখিনিতো এইখিনিয়ে আপোনাৰ কিন্তু এতিয়া ইয়াতে মানে পাগলা দিয়াৰ পানী আহি পেলাই জেগাটো নষ্ট কৰি পেলাইছে যিখিনি ঘাঁহনি আছিলে নাইকিয়া হৈ গৈছে ইয়াৰ পৰা যাওঁ আৰু ইয়াতে একো চাবলৈ নাই ৰাইডিং এটা হ'ল ধুনীয়া জেগাটো আহি পেলাই যিখিনি এক্সপেক্ট কৰিছিলোঁ এক্সপেক্ট একচুৱেলি কৰা নাছিলোঁ মই কাৰণ এনেকুৱা জেগাত আহি পেলাই মই জানোৱেই একচুৱেলি যিটো জেগা মেপত দেখা পাওঁ ফটোবোৰ দেখা পাওঁ সেইটো নাপাওঁ সেইকাৰণে মানে এক্সপেক্টেশ্যনটো এৰি দিছোঁ মই তেনেকুৱা জেগাবোৰ চাবলৈ কিন্তু এনে জেগাটো মানে বিচাৰি আহি পেলাই ভাল লাগে যিবোৰ আহি পেলাই এটা পৰিৱেশ পায় মানুহ লগ পায় সেইবোৰে চাই পেলাই ভাল লাগে বাকী এইখিনিতে ৰাইডটো সমাপ্ত কৰিলোঁ আৰু লগ পাম এটা নেক্সট কিবা বেলেগ ৰাইডত তেতিয়ালৈ বাই বাই